নমস্কাৰ, মই গকুল হালৈ। আপোনালোকে চাই আছে জি এডভাইচ। আজি আপোনালোকৰ মাজত এটা নতুন ভিডিঅ' লৈ আহিছোঁ। সকলো ইউটিউবাৰৰে এটা সপোন যে পিন ভেৰিফিকেশ্যন হওক, মনিটাইজেশ্যন হওক, ইউটিউবৰ পৰা ইনকাম কৰক। মোৰো এতিয়া ইউটিউবত আপোনালোকৰ আশীৰ্বাদত এয়া অলপ ইনকাম হ'ব ধৰিছে। এতিয়া এই গুগলৰ পৰা গুগল এডচেন্সে ইয়াৰ পিন পঠাইছে পিন ভেৰিফিকেশ্যনৰ কাৰণে। ইয়াৰ আগত মোৰ এড্ৰেছ ভেৰিফিকেশ্যন হৈ গ'ল, এতিয়া পিন পঠাইছে। পিনটো যেতিয়া আপোনাৰ একাউণ্টছত $10 জমা হ'ব, $10 প্লাছ হ'লে, $10 প্লাছ হ'লে তাৰপিছত এনেকৈ গুগল এডচেন্সে আপোনালোকৰ এডচেন্সত পিন ভেৰিফিকেশ্যনৰ কাৰণে এনেকৈ দিব। ইয়াৰ পিছত আপোনালোকৰ পিন ভেৰিফিকেশ্যন লগতে বেংকৰ একাউণ্টছ কেনেকৈ ভেৰিফিকেশ্যন কৰে এই গোটেই কথাখিনি মই আজি আলোচনা কৰিম। প্ৰথমতে মই আলোচনা কৰিম কেনেকৈ আপোনালোকে গুগল এডচেন্সত আপোনালোকে পোষ্টেলত পোৱা পিন ভেৰিফিকেশ্যন কৰিব। আৰু পিন পাবলৈ হ'লে আপোনালোকে এড্ৰেছটো একেবাৰে শুদ্ধভাৱে আপোনালোকে এড্ৰেছ ভেৰিফিকেশ্যনত, আইডেণ্টিটি ভেৰিফিকেশ্যনত এই কথাখিনি সুন্দৰভাৱে লিখিব লাগিব। মই ইয়াতে গোটেই কথাখিনি সুন্দৰভাৱে লিখিছোঁ। লাইন 1 লাইন 2 দুটা থাকিব, দুয়োটাতে সুন্দৰভাৱে লিখিব লাগিব। এইটো এই ধৰণে মই পাইছোঁ, আপোনালোকক দেখালোঁ। এতিয়া আহক এইটো খুলি লওঁ। এতিয়া আপোনালোকে ইয়াৰ পিনটো চাব। ইয়াত 3টা ছাইড সুন্দৰভাৱে ইয়াত চিৰিবলৈ, এনেকৈ ফল্ড কৰিবলৈ আপোনালোকে সুবিধা কৰি দিয়া আছে। ইয়াতে এই ধৰণে আপোনালোকে এইটোৰ পৰা এনেকৈ লৈ ল'ব। মই আপোনালোকক মোবাইলতে দেখাম কেনেকৈ আপোনালোকে পিন ভেৰিফিকেশ্যন কৰিব। মোবাইলতে আপোনালোকে যেতিয়া আপোনালোকে পিন পাব, সেইটো পিন কেনেকৈ আপোনালোকে ভেৰিফিকেশ্যন কৰিব এইটো মই আপোনালোকক দেখাই আছোঁ। এই 3টা ফাইল মই সুন্দৰভাৱে ৰিমুভ কৰিলোঁ। এতিয়া চাওক, ইয়াতে 6টা অংকৰ পিন এটা আছে। মোৰ পিন নম্বৰ এইটো 382444 এইটো পিন। আৰু পিন কেনেকৈ ভেৰিফিকেশ্যন কৰিব লাগে ইয়াত ইনষ্ট্ৰাকশ্যনখিনি আছে। ষ্টেপ বাই ষ্টেপ আপোনালোকে এই ধৰণে ইয়াত মাতিও কৰিব পাৰে। আৰু নোৱাৰিলে যদি আপোনালোকৰো এনেধৰণে পিন অহাৰ পিছত আপোনালোকে ভেৰিফাই কৰিব নোৱাৰে, তেতিয়াহ'লে মোৰ লগত আপোনালোকে যোগাযোগ কৰিব পাৰে। আৰু এইটোত একেবাৰে সুন্দৰভাৱে লিখা আছে পিন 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 ধুনীয়াকৈ লিখা আছে ইয়াতে। আৰু ইয়াতে এইটো পিন আছে। এতিয়া মই দেখাম মোবাইলত আপোনালোকে কি ধৰণে পিন ভেৰিফিকেশ্যন কৰিব। সম্পূৰ্ণ মোবাইলৰ সহায়ত আপোনালোকক দেখাই আছোঁ। আপোনালোকে পিন ভেৰিফিকেশ্যন কৰিবলৈ আপোনালোকে গুগল ক্ৰমত যাব লাগিব। গুগল ক্ৰমত খুলি ল'ব। গুগল ক্ৰমত আপোনালোকে গুগল এডচেন্স একাউণ্টছটো খুলি ল'ব। যিটো ইমেইল আইডিৰে আপোনাৰ এডচেন্স একাউণ্টটো খোলা আছে, আপুনি ইয়াতে চাৰ্চ কৰিবও পাৰে। ইয়াতে আপুনি গুগল এডচেন্স বুলি চাৰ্চ কৰি দিব। গুগল এডচেন্স আপোনাৰ ইয়াতে যিটো একাউণ্টছ আছে, মোৰ এইটো একাউণ্টছ আছে, গতিকে এইটো ইমেইল আইডিৰে মই খুলিছোঁ। এতিয়া খোল খাই গ'ল। ইয়াতে আপোনালোকে দেখা পাইছে এনেকৈ খোল খাই যাব। ইয়াতে কিছু কথা লিখা আছে। ইউৰ পে'মেণ্ট আৰ হোল্ড অন বিকজ ইউ নিড টু ভেৰিফাই ইউৰ এড্ৰেছ ভেৰিফাই। ইয়াতে চাওঁ, মই এড্ৰেছ ভেৰিফাই ইতিমধ্যে কৰিছোঁ। ইয়াতে তলত লিখা পাম ভেৰিফাই ইউৰ বিলিং এড্ৰেছ। এইটো ভেৰিফাই হৈ আছে। ইয়াতে লিখা আছে খুব সুন্দৰভাৱে, ভেৰিফাই ইউৰ বিলিং এড্ৰেছ। উই পষ্টেড এ পিন টু ইউ অন 8 নৱেম্বৰ 2022। ইয়াৰে মোক 8 নৱেম্বৰতে পিন এটা দিয়া হৈছে। এতিয়া পিনটো ইট শুড টেক 2 to 4 weeks to arrive. Verify your address by entering the পিন উই চেণ্ট ইউ। এনেকৈ লিখা আছে। ইয়াত মোক যিটো পিন দিছে, পিনটো আপোনালোকক মই দেখাইছোঁ। এইটো ইয়াতে এতিয়া য'ত ভেৰিফাই বুলি লিখা আছে, মই ভেৰিফাইড ক্লিক কৰি দিলোঁ। আপোনালোকৰো এনেকৈ আহিব। ভেৰিফাইড ক্লিক কৰি দিয়াৰ পিছত ইয়াতে আহিব ভেৰিফাই ইউৰ আইডেণ্টিটি। ভেৰিফাইটো কমপ্লিট হৈ আছে, ইতিমধ্যে কমপ্লিট দেখাই আছে। ইয়াতে আপোনাৰ আছে এণ্টাৰ দ্য পিন ডেট উই মেইল অন ইউৰ বিলিং এড্ৰেছ। ইয়াতে এইটো মই ইয়াতে 6 ডিজিটটো এণ্টাৰ কৰিব লাগিব। এতিয়া আপোনালোকক ইয়াতে ভালদৰে দেখাইছোঁ। আৰু পিন যেতিয়া আপোনালোকে বহাব, একেবাৰে সাৱধানে বহাব, যাতে কোনো ধৰণৰ
ভুল নহয় ইয়াত আছে 3824444 আকৌ এবাৰ চাই ল'ব 382 6 ডিজিট হ'ব 3824444 আৰু এইখিনি অহাৰ পিছত ইয়াতে সাবমিট অপশ্যন বাটনটো ইয়াতে টিপি দিব এতে যেহেতু শুদ্ধ হৈ আছে মই সাবমিট পঠালো কমপ্লিট হৈ গ'ল এড্ৰেছ ভেৰিফিকেশ্যন কমপ্লিট আইডেন্টিটি ভেৰিফিকেশ্যন কমপ্লিট এইখিনি কমপ্লিট হৈ গ'ল গতিকে আপোনালোকে এই ধৰণে ভেৰিফাই কৰিব লাগিব যদি আপোনালোকৰ কিবা প্ৰশ্ন থাকে তেতিয়াহ'লে আপোনালোকে মোক প্ৰশ্ন কৰিব পাৰে আৰু পিন ভেৰিফাই অথবা আইডেন্টিটি ভেৰিফিকেশ্যন সম্পৰ্কীয় যদি কিবা প্ৰশ্ন থাকে আপোনালোকৰ কিবা সমস্যা হয় মোক আপোনালোকে যোগাযোগ কৰিব পাৰিব আজিলৈ ভিডিঅ'টো এইখিনিতে সামৰিছোঁ ধন্যবাদ